Hello, good morning, guys. Let's do the ride. মানে বহুত দিন পাছত মানে আহিছোঁ আৰু এটা ভিডিঅ' লৈ মানে ভিডিঅ'টো কেলৈ অহা নাই বুলি ক'লে মানে মোৰ মাইক্ৰফোন আৰু গোপ্ৰ গাৰ্ড মানে অহা নাছিলে, আকৌ অৰ্ডাৰ দিছিলে, আকৌ আহিছে আৰু বহুত দিন পাছত মানে বিনা মাইক্ৰফোন আৰু গাৰ্ডৰ বিনা গোপ্ৰ গাৰ্ডৰ মানে ভিডিঅ' বনালে মানে অলপ বেয়া লাগে আৰু মানে সেইকাৰণে মানে চাউণ্ডখন মানে ফাটি পেলাই ডিষ্টাৰ্ব কৰি আহে। সেইকাৰণে মানে মই ভাবিছোঁ আৰু তোমাৰ গোপ্ৰ মানে ভালদৰে মানে ব্যৱহাৰ কৰিম বুলি চাউণ্ডটো কমেণ্ট দিছিলে আকৌ কিছুমান লগৰকেইটা চাউণ্ডটো ক্লিয়াৰকৈ বনোৱা বুলি। মানে ভিডিঅ'টো মানে আছামিছো ক'ম আৰু নাগামিজো ক'ম আৰু হিন্দীও ক'ম, চাই থাকক ভিডিঅ'টো নকৰাকৈ। মানে একেবাৰে মানে ৰাস্তাটো বেয়া আছিল চাগে, আপোনালোকে গম পাইছে আমাৰ গাঁৱৰ ৰাস্তাটো বহুতো বেয়া, বৰষুণৰ চিজন এখন একেবাৰে মেইন ৰাস্তাত লগ পাম গৈ গাইছ। তো হেল্ল' গাইছ, আৰু আহিছোঁ আৰু আপোনাৰ লগত। তো মানে এইফালে দেখা পানী পাই চাই যায়, এইফালে লাখলা অৰুণাচল জাগুন ৰোড। তো মানে মই বহুত দিন পাছত ওলাইছোঁ আৰু ভিডিঅ' বনাব। তো মানে ইমান গেপ হৈ গ'ল ভিডিঅ'টো 10-13 ডেজ হৈ গ'ল আৰু মই ভাবিছোঁ আৰু ভিডিঅ'টো আৰু প্লে কৰিম বুলি। তো গতিকে গাইজ আপোনালোকে মানে ছাপোৰ্ট কৰিব আৰু চেনেলটোকে শ্বেয়াৰ কৰি দিব আৰু ভিডিঅ'টো। তো মানে অকণমান দি চাওঁ আৰু बहुत दिन के बाद गाइस बहुत मज़ा आ रहा है। ये हो गया आपका स्टेशन लेकापानी। बहुत दिनर मूरत इमान मजा लगी আছে गाइस। अरे भाई साहब একদম মানে দুটা ঘাট অকল আছে আৰু দুটা ঘাট আছে, তিনিটা ঘাট আছে চৰি। তো মানে মই ভাবিছোঁ আৰু ফুল কৰি দিম টেংকটো, ইয়াতে মানে তেলো খাই থাকে বাইকত, মানে ফুল কৰি ৰাখিলে ভাল। তো ফাইনেল 3 মাইলটো ক্ৰছ হৈ গ'ল আৰু এতিয়া লাহেকৈ ওলাই আছোঁ। গতিকে মানে মোৰ কাপোৰখন মানে খোল খাই থাকে মানে উপায় নাই আৰু এনেকুৱা মানে চলাই থাকিব লাগে। বেগটো লোৱা নাই, মানে বেগ ল'লেতো ভাল। তো মানে ওলাইছোঁ আৰু লাহেকৈ চাই থাকক আপোনালোকে। তো মানে বাইকখন চলাই মানে একদম মজা লাগে আৰু কি ক'ব আৰু একদম ফাৰ্ষ্ট ক্লাছ আৰু মানে বহুত দিন পাছত চলাইছোঁ আৰু গাইছ বাইকটো।
তেল ফুল আপ কৰিলে লাগিবই। কৰি লওঁ এতিয়া ফুল coba ya finally fuel up gimana kata tuh bisa lu mulai bang ya ইয়াৰ পৰা যায় আৰু মিয়াও ফালে যায় মিয়াও খাৰচাং মিয়াও তো মানে মই নেযাওঁ ইয়াৰ ফালে অলপ দিনত যাম তো মানে ইয়াৰ পৰা ওলাই যাম আমাৰ জাগুন মানে ভিডিঅ'টো চাই থাকক মানে মই ক'বলৈ গ'লে মানে একচুৱেলি অকলে হৈ গ'ল আজিতো অকলে মিনছ মানে লগৰকেইটা লগ ধৰিছে আকৌ অৰুণাচল যাম বুলি কিছুমান লগৰ কৈছে মাৰ্ঘেৰিটা ফালে আহিবি তো মানে এনেই মানে ওলাম আৰু দুলেজান ফালে তো কৈছিলে আকৌ মানে মোৰো অকণমান কাম হৈ গ'ল তো মানে সেইকাৰণে মই যাবতো পৰা নাই যাম আৰু নেক্সট দিনা অলপ দিনত যাম আৰু ভালকৈ ঘূৰি পেলাই আহিম ভালকৈ কণ্টেণ্ট ভালকৈ দিম তো মানে আজিতো মানে ইমান আছিলে কি মানে ব্লগটো হৈ গ'ল মানে কি মানে ঘৰৰ পৰা ওলাইছোঁ মই তো মানে অকণমান ফিউল আপো কৰা নাই তাৰপাছত বাইকো ইমান দিন চলা নাই বাহিৰত কৈছিলোঁ আগতে আপোনালোকক তো মানে আজিতো মানে এনেই দিছোঁ আৰু ভিডিঅ'টো তো যদি ভাল পাই চাই থাকক তো মানে কণ্টেণ্টটো থাকিব মানে যদি মিছ নকৰাকৈ মানে চালে আৰু ভাল আৰু ন ডেইলি কণ্টেণ্টটো আহি থাকিব আৰু তো একেবাৰে মানে লগ পাইছোঁ আৰু আগত আৰু গাড়ী আহি থাকে ফালে লগত আছে কি নাই ক'ব নোৱাৰে চাচা আছে নাই লগত চাবিটো মানুহকেইটা টাইম লাগিব অঁ লগৰটো নাই আগত মানে গ্ৰাফিক এটা মাৰিম বুলি ভাবিছিলে আকৌ লগৰটো ক'ত গ'ল মাৰ্ঘেৰিটা গ'ল বুলি কৈছে আকৌ নহ'ব আকৌ মোৰ বাইক ক'ত লেতেৰা হৈ আছে ইফালে মানে কিবা এটা ষ্টিকাৰ মাৰিম বুলি ভাবিছিল আৰু লগৰটো নাই এই এতিয়াতো কালিকে মানে পাছতকৈ আহিম আকৌ ইফালে ৰ'দ মানে যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবা নাপাহৰিব আপোনালোকে মানে ভিডিঅ'টো ইয়াৰ পৰা এণ্ড কৰিম তো টাটা বাই বাই